কাইমুর জেলাত এটা ভয়ানক পথ দুর্ঘটনা তিনিখন বাহনৰ সংঘৰ্ষত প্ৰাণ হেৰুৱালে নজন কৈ লোকে দ্রুতবেগী স্কৰপিও বাহন এখন বাইক আৰু ট্ৰাকৰ মাজত হয় সংঘৰ্ষ দিল্লী কলকাতা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ানক দুর্ঘটনা সংঘটিত হয় দেৱকালী গাঁৱৰ সমীপত জিটি ৰোডত প্ৰথমে একেটা দিশেৰে গৈ থকা বাইক আৰোহীক মহতিয়াই লৈ যায় স্কৰপিও বাহনখনে আৰু ইয়াৰ পিছতে নিয়ন্ত্ৰণ হেৰুৱাই বাইক আৰু স্কৰপিও বাহনখনে বিপৰীত দিশৰ পৰা আহি থকা এখন ট্ৰাকৰ সৈতে সংঘৰ্ষ হয় এই ভয়ংকৰ দুৰ্ঘটনাত দুগৰাকী মহিলাসহ নিহত হৈছে নগৰাকী লোক স্কৰপিও বাহনখনত মহিলাসহ আঠগৰাকী যাত্ৰী আছিল দুৰ্ঘটনাত মৃত্যু হৈছে এজন বাইক আৰোহীৰ দুৰ্ঘটনাত মৃত্যু হোৱা বাইক আৰোহীজন দেৱকালী গাঁৱৰে 50 বছৰীয়া দধিবল যাদৱ শিহৰণকাৰী দুৰ্ঘটনাটোৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ বহু সময় চেষ্টা চলাই উদ্ধাৰ কৰা হয় মৃতদেহকেইটা আমি দৃশ্য দেখুৱাইছো এয়া ভয়ানক এটা পথ দুৰ্ঘটনা বিহাৰত সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা তিনিখন বাহনৰ মাজত এই দুৰ্ঘটনাত নজনকৈ লোকে প্ৰাণ হেৰুৱায় এখন স্কৰপিঅ' বাহন এখন বাইক আৰু এখন ট্ৰাক প্ৰথমে বাইকখনক মহতিয়াই তীব্ৰবেগী স্কৰপিঅ' বাহনখনে খুন্দা মাৰে বিপৰীত দিশৰ পৰা আহি থকা ট্ৰাকখনত যি দুৰ্ঘটনাত স্কৰপিঅ'খনত থকা আঠোগৰাকী যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে লগতে স্কৰপিঅ'ৰ খুন্দাত এজন বাইক আৰোহীও প্ৰাণ হেৰুৱাইছে রঙিয়া